আমি বিয়া খাব আহিছোঁ, এই মণ্ডল ভাই কাষত কইনা দেখিছে আপোনালোকে, আৰু ইয়াতে আমাৰ এতিয়া ডি এক্স সীমান্ত ভাই আৰু কইনাখিনি হ'ল কাষত কইনা দেখিছে, এই আমাৰ দেখিছে কইনা, কইনা বহি আছে কইনাৰ কাষত, লগতে ফ্ৰেণ্ডকেইটাও বহি আছে। চাওক আজি ধামাকা নিউ বৌ কাৰ্বি ৰঙৰ পৰা আহিছে, আৰু এইখিনি বৌৰ বান্ধৱী হয় না, বৌৰ বান্ধৱী হয় নালাগে, আমাৰ এইখিনি নিউ বৌ কাৰ্বি ৰঙৰ পৰা পালোঁ, ভিডিঅ'টো চাওক। এয়া আমাৰ পৰেশ দা, এয়া আমাৰ লেংকু, এয়া আমাৰ গুণজিৎ, এয়া ডিংকু ভাত খাই আছে, ভাত খাব বহিছে, এয়া আমাৰ নিপুণ ভাই, এয়া গণেশ, এয়া গৌতম, গৌতম মানে খগেন দা, এনে দেৱদা খনে, হাই দে হাই দে হাই দে খগেন মহন্তৰ বেটা, হাই দে। আমাৰ আজি অশ্বিনী মণ্ডলৰ বিয়া, বিয়া চলি আছে, মানে বিয়াখনটো হৈ গৈছে, তাৰপিছত আমি ইফালে এয়া আমাৰ মণ্ডলৰ বিয়া নিমন্ত্ৰণ চলি আছে, আজি মণ্ডলৰ বিয়া আমি নিমন্ত্ৰণ ভাষাগিলা কেনেকুৱা হৈছে, মজা আছে না, ঠিকে আছে দে, ভাল লাগছে। আজি আমাৰ বহুদিনৰ এটা আশা আছিল মণ্ডলৰ বিয়া খাম বুলি, এটা বহুত আশা আছিল, আজি আশাটা পূৰণ হ'ল, আমাৰ আশা এটা বহুত দিনৰ আশা এটা পূৰণ হ'ল, আমি বহুত হেপী, মানে বহুত হেপী। আৰু দুই এক সীমান্ত কিবা ক'ব, দুই এষাৰ মান ডাঙৰ বনী, মানে ভাত খোৱা লোৱা হ'ল অলৰেডি, এইবাৰ মানে হাত ধুবা যাব, আমাৰ এইখিনি মুড়ি না চিৰা কয়, আচ্ছা ক'ব, অ মুড়ি না চিৰা এইখিনি দুই এষাৰ মান, বৰেৰ মা, বৰেৰ মা, বৰেৰ মা, আৰু বৰেৰ ডাঙৰ বইনী,